Oh,
করে পাইলা গোয়া হেমন্ত পুরী হেমন্ত পুরী রাখে দেখে নিয়া গহাইলা मोर कुशल আগমনৰ বাৰ্তা কহো তোমাৰ ঠাই নন্দে ভিঙ্গি তোমালোকক মই মোৰ আগমনৰ বাৰ্তা জনাবৰ বাবে আগবঢ়াই দিছো হে গোৱা পানা গেল নন্দী ভিঙ্গি আছে মহাদেৱে কৈ নাখোজে শুনা আইমে নৌকা
হসাহিয়ার আউলাই আপসু দলারু কিনায় ওই আয়া মায়া এডাল বুলে মহাদেবর
ঘৰলৈ উভতি যাগৈ অ হেৰ গংগা ছোৱালী জংঘলীয়া ভোটে ও বুঢ়া ভাং খচিবলৈ তোক তেল দিলো দুখায় নকৰিবা জৈতে পিতাই ভাল দেখে তৈতে দিব
আমার পরম সৌভাগ্য জগতৰ প্ৰভু ত্ৰিলোচন সেয়া ভাঙি ৰাখিব নহয়। তুমি ধন্য কৰিবা। হেমন্ত বোলে তুমি পৰামতি প্ৰভুক নিন্দিলে হইব আমাৰ দেখিব যাব তৰা গৰু হে জানিবা মুখে নাম গাই এক মুখে গুয়া খায় আউর হাতে ডম্বরু বজায়
আমার পরম সৌভাগ্য আমার জীয়ারি তোমার বাবে আমি করি তিনবার কাল খান গদি যদি বর সাজি বর চোতালৰ পৰা বৰ গুণগত কন্যাক তুমি অৰ্পণ কৰিম আৰু তুমি গ্ৰহণ কৰিবা নাম প্ৰেমী ৰাইজ এনেকৈ মেনকা সুন্দৰীয়ে নিজৰ জীয়াৰীক শিৱ গোসাঁইলৈ বিয়া দিবৰ বাবে প্ৰস্তুত নিৰ্দিষ্ট দিনত শিৱ গোসাঁই হৰ পাৰ্বতীৰ বিয়া আপোনালোক আটাই বিয়ালৈ যাব লাগিব আমাৰ লগত একেলগে সহযোগিতা কৰি শিৱ গোসাঁই এই বিয়াখনৰ সমভাগী হ'ব লাগিব নাম প্ৰেমী ৰাইজ বিয়ালৈ যামনে বিয়া হ'বনে সকলৰ পৰা উৰুলি আহিব লাগিব কিবা চাহ চেনিৰ যোগান দিছে ৰাখিব দিছে বোলে তুমি কিবা খালা বিয়ালৈ মাতি দিয়াচোন ৰাইজসকল আমাৰ মহাদেৱ জনাৰ বিয়ালৈ ওলাব তুমি নোযোৱা এই যি হয় হ'ব আমাৰ মূল কাম শিৱ গোসাঁই পাৰ্বতীক আনিবলৈ যাব লাগে দিয়া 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 বান পাতি দিয়া তুমি কইনা আনিবলৈ নোযোৱা শিৱ গোসাঁই এইডাল খান হ'ল দৰাই ধুনীয়াকৈ বগা সাজ পিন্ধি যায় তুমি দেখোন আজি লগত কোন যাবা লগত যাবা না গাড়ী চাড়ী নাই হলে খোজকাঢ়ি যাব লাগিব খোজকাঢ়ি যাব যাব লাগিব আপোনালোক যাবনে নাই সকলো যাওঁ বলো
শিৱ গোসাঁই আহিছে ডম্বৰু বজাইছে হেমন্তৰ পদূলি কইনা ভিক্ষা রাস্তাতেই গলাৰ তলিতে ইমান বেণ্ড পাৰ্টি বজাই আমি শিৱ গোসাঁই বৰ সাজি লৈ আহিছো কইনা ঘৰৰ দেখোন খবৰেই নাই নেকি নে ইয়াতো জোঁৱাই ঘৰৰ কিবা চাপ পৰি ল'বলা ভাং খাই তুমি কইনা ঘৰলৈ আহিছিলা কি দিছে নাজানা এৰা মেনকাই দৰাটো ভিতৰলৈ সোমাই দিয়াহি হে যোৱাচোন কোনোবা এটা যোৱা মেনকাই হে মেনকা সুন্দৰে দেখা নাই দেই চুলি বাৰীটো কাটিব নোৱাৰিলে বৰ পানী গৈছে এই হেমন্ত আৰু মেনকাই কপাল খালে দৰা হ'ল নে শিৱ গোসাঁই অলপ ওপৰলৈ মুখৰ কৰাচোন মেনকাই কেনেকে বঢ়াই নিব আগবঢ়াই নিব দেখতে মেনকা পচন্দ কৰা ভাল ল'ৰা নেপালা আজিকালি কত বাইক লৈ মোবাইল লৈ আহিছে মেনকা সুন্দৰে
আহিছো কইনা ঘৰত একো ব্যৱস্থা নাই নেকি আমাৰ ভকতসকলৰ তামোল এখনো দিয়ক পানী কিবা খাব পাইছে জানো কবই পৰা নাই শিৱ গোসাঁই আহিছে কইনা নিবলৈ কইনা ঘৰীয়া দৰা ঘৰীয়া আমাৰ লগতে আহিছে আমি গম নাপাওঁ বিশ্বাসিত আহিলে হ'ব বাপাই ঐ আমি হলেও মই হত্যা আমাৰ দেউজন আহিলে না দেউজন সেইটো নহয় আজি দেউ ভাং বেছি খালে হ'বলা আগত বহক ভাং বেছি খালে হ'বলা কলা কলা দি আছে যে আজি মানে দেউত পিনে নাই কেউ হেৰি নহয় দৰা বাপু এই কইনা মাত দিয়া মই এই হোমৰ কাম কণ আগবাঢ়ো আৰু সকলোৱে মোৰ লগে লগে যাতে জয় ধনিয়া ভাগ দিয়া কৃষ্ণ বাপু আৰু তুমি পাবাই পাৰ্বতী কিয় চলি আপুনি এখন গৈ আছা হে মুখত তোমাৰ কাপোৰ নাই খালি চকুকেইটা কিবা দিলো মাত দিয়া হে দিবলৈ ক'ৰবাত কইনা সাজু আছেনে নাই কইনা সাজু আছেনে কইনা ঘৰীয়া কোন আছিল আছেনে সাজু নাই কিবা প্ৰেম ভাৱে কৰিছে নেকি নাই মই জানো এই গোসাঁনী কম নহয় এই হেন শিৱৰ লগত বলিয়া প্ৰেম ভাৱে নকোৱাকে যাবনে বেছিকে বোলা Hey,
এই ভিতৰৰ পৰা সোমাই আহিছো কইনা বোলে সাজু এই দৰাক মাতিবলৈ দিয়ক মাত দিয়া হে মাত দিয়া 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 বাবু মাতি দিয়া পাৰ্বতী গোসাঁনী যজ্ঞলৈ ওলাই আহা শুনিছেনে বাবু শুনিছে নেকি উঠি উঠি ক'ব লাগিব ন দিয়া দিয়া পাৰ্বতী যজ্ঞলৈ ওলাই আহা শুনিছে দিয়া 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 শুনিছে চাগে দে অকণমান বেল পাতি মাৰি দিয়া হাতে মালালো যাই ধীরে ধীরে ওই রাত স্বামী বরিবলৈ যায় হাতে মালালো পিন্ধাইলা প্ৰভুৰ গলে দেখি সদনৰ লাগি আনন্দত উৰুলিটো
ভাবে কি নহ'ল আজিকালি এই বুঢ়াটো এই বুঢ়া দি কেনেকে হোমৰ জুই জ্বলাব এইটো কাপোৰ কানি পুৰি মৰিব এইটো কি হ'ব আজি বিয়া হ'বনে ভলাবা হে মই লাডু খাইছো যদিও মানে নিচা নাছিল যদিও ভুল গেৰাণ্টি নিচা লাগাই নাই ওম হেবাইপু গোসাই গাঁৱে নমঃ ওম ভাঙলাটো এটাই নমঃ ওম চাহৰ লগত খোৱাৰ পাছতে নমঃ ওম গোটেইখন তিনিদিন তালাক দেখুৱাই নমঃ সেইকাৰণে এনেকুৱা হয় চব পাহৰিলে এতিয়া আমাৰ সকলহি এই আইনক একো পচন্দ হৈছে নেকি হে যিটো চৰিত্ৰ দেখিছো বাৰু সভাখন এই বামুণী কাম নহ'ব আমি কি ঘৰা লৈ যাব লাগে নে কইনাক লৈ যাওঁ নেকি আৰু তাকে নিজকে লৈ কিবা কিবা দিলে নে খাবলৈ মহলে নাপালো হে মহলে নাই পোৱা কিবা যদি দিছে মহলে নাই পোৱা কিবা দিছি যদি আমি ক'ব নোৱাৰো আমাৰ ফালে অহা নাই কিন্তু গম পাইছি না নাগাৰা বজাই আছো যেন হাত দুখন খালী নাই তামোল দিলে খাবা নহ'ব তেনেহ'লে সেৱা কৰিলে আশীৰ্বাদ দিলে তেনেহ'লে আমি যামগৈ আমাৰ হলা যে
ৰাতিপুৱা বজাইছে ডম্বৰু শিঙা হৰগৰি লয় লাগে গোবিন্দ শুনা কৈলাসত নামৰ ধ্বনি শুনা মহাদেৱ গোসাঁয়ে ডমৰু বজাইছে ডমৰু বজাইছে পাৰ